digital habodhon hok footpathot oboidho bhabe dukan dia byabohari hokole footpathor oboidho dukanor biruddhe eta action modot namise porosobha oboidho footpathot byabohai kora dukan atorai diar eta nirdesh dia dekhibole pa gose gotike habodhon hok he byabohari hokole mohutor he gutapuro khobor janai asu habodhon hok footpathot oboidho bhabe dukan dia byabohari hokol Footpathor oboidho dukanor biruddhe action modot porosobha oboidho bhabe footpathot byabohai kora dukan atorai niyar nirdesh oboidho bhabe byabohai kora lokokolok ajur bhitorote dukan atorwar nirdesh dile porosobha footpathot thoka oboidho dukanor biruddhe kothor ebar karjobahi bikhoya কার্যবাহী বিষয়ার নির্দেশৰ পিছতে একাংশ ব্যৱসায়ীয়ে আঁতৰাইছে দোকান আৰু অপৰিষ্কাৰ হৈ পৰিছে ডবকা পৌৰসভা একচন মোডত এবাৰ কার্যবাহী বিষয়া পৌৰসভাৰ একাংশ দোকানো বছৰ বছৰ ধৰি পৰিত্যক্ত হৈ অপৰিষ্কাৰ অৱস্থাত আছে একাংশ ব্যৱসায়ীয়ে বহু দোকান দখল কৰি বছৰ বছৰ ধৰি বন্ধ কৰি ৰাখিছে আৰু ডবকা পৌৰসভায় বক্ৰ প্ৰথেৰে একাংশ প্ৰকৃত ব্যৱসায়িক বঞ্চিত কৰাৰ অভিযোগ আৰু পৌৰসভায় বহিৰাগত লোকক ভেটি আবণ্টন দিয়াত অৰাজকতাৰ সৃষ্টিৰ অভিযোগ পৌৰসভাৰ বিৰুদ্ধে এতিয়া খুব একাংশ ব্যৱসায়ী দোকানী দেখিবলৈ পোৱা গৈছে সাৱধান হওক যিসকলে অবৈধভাৱে ফুটপাথত দোকান দিয়ে কাৰণ এইবাৰ তেনে ব্যৱসায়ীৰ বিৰুদ্ধে কঠোৰ হৈছে পৌৰসভা একচন মুদত আমি পৰা দেখিবলৈ পোৱা গৈছে অবৈধভাৱে ফুটপাথত ব্যৱসায় কৰা দোকান আঁতৰাই নিয়াৰ নিৰ্দেশ দিলে পৌৰসভাই আৰু আজিৰ ভিতৰতে দোকান আঁতৰোৱাৰ ইয়াৰ নিৰ্দেশ দেখিবলৈ পোৱা গৈছে এনেদৰে অভিযান চলাইছে আৰু ফুটপাথত যিবোৰ দোকান আছে অবৈধভাৱে সেই দোকানসমূহ আঁতৰোৱাৰ নিৰ্দেশ দিছে কঠোৰ হৈ পৰিছে পৌৰসভা এবাৰ একচন মুদত আমি পৰিছে ফুটপাথত থকা অবৈধ দোকানৰ বিৰুদ্ধে কঠোৰ কাৰ্যবাহী বিষয়া কাৰ্যবাহী বিষয়াৰ নিৰ্দেশৰ পিছতে একাংশ ব্যৱসায়ীয়ে আঁতৰাইছে দোকান অপৰিষ্কাৰ হৈ পৰিছে ডবকা পৌৰসভা একচন মুদত এবাৰ কাৰ্যবাহী বিষয়া পৌৰসভাৰ একাংশ দোকানো বছৰ বছৰ ধৰি পৰিত্যক্ত হৈ অপৰিষ্কাৰ অৱস্থাত থকা দেখিবলৈ পোৱা গৈছে আৰু একাংশ ব্যৱসায়ীয়ে বহু দোকান দখল কৰি বছৰ বছৰ ধৰি বন্ধ কৰি ৰাখিছে ডবকা পৌৰসভাই বক্ৰপথেৰে একাংশ প্ৰকৃত ব্যৱসায়ীক বঞ্চিত কৰাৰো অভিযোগ পৌরসভায় বহিরাগত লোকক ভেটি আবন্টন দিয়ার অরাজকতার সৃষ্টির অভিযোগ পৌরসভার বিরুদ্ধে খুব একাংশ ব্যবসায়ী দোকানীর রাজ্যের ভিতরতে এই দোকান সমূহ আঁতৰোৱাৰ নির্দেশ দিছে কঠোর হয়ে পড়েছে দেখবলে পাইছে আর বহু দোকানী নিজের দোকান সমূহ যেসমূহ অবৈধভাবে ফুটপাথত বা ফুটপাথৰ যি অবৈধ দোকান সেই দোকানসমূহ আঁতৰোৱাৰ চেষ্টা কৰিছে তাৰ লগতে দোকানীসমূহে ইতিমধ্যে নিজৰ দোকান সামৰি সেই ঠাইৰ পৰা আঁতৰি আহিছে কাৰণ এইবাৰ একচন মোডত পৌৰসভা কাৰ্যবাহী বিষয়া আমি দেখিবলৈ পাইছোঁ এয়া এনেদৰে ৰাজপথত অভিযান চলিছে যিসমূহ ফুটপাথত অবৈধভাৱে ব্যৱসায়ীয়ে দোকান খুলিছে সেই ব্যৱসায়ীকে নিৰ্দেশ দিছে দোকান আঁতৰাবৰ বাবে দোকান বন্ধ কৰিবৰ বাবে আৰু কঠোৰ হৈ পৰিছে এইবাৰ পৌৰসভা সাৱধান হওক যদি ফুটপাথত অবৈধভাৱে দোকান দিছে তেন্তে এইবাৰ একচন মোডত আছে পৌৰসভা দোকান আঁতৰাই নিয়াৰ নিৰ্দেশ তেওঁ কি কৈছে এই সন্দৰ্ভত শুনাব বিচাৰিছোঁ আমি সকলোকে ৰিকুৱেষ্ট কৰি আছোঁ আচলতে আৰু আমাৰ মাননীয় উপায়ুক্ত মহোদয়ৰ হোজাই জিলাৰ উপায়ুক্ত মহোদয়ৰ আমাৰ ইনষ্ট্ৰাকশ্যন আছে যে আমি চহৰখনৰ যিমান ফুটপাথ আছে ফুটপাথবিলাক সুন্দৰকৈ আমাৰ ছিষ্টেমেটিক কৰি দিব লাগে গতিকে আমি উপায়ুক্ত মহোদয়ৰ নিৰ্দেশটো আমি পালন কৰিছোঁ আমি ফুটপাথত যিমান আনঅথৰাইজ ভেণ্ডাৰ্ছ আছে তেখেতসকলক আমি ৰিকুৱেষ্ট কৰি আছোঁ বাৰম্বাৰ ৰিকুৱেষ্ট কৰিছোঁ আজি আমি ইয়াতে পৌরসভাত জয়েন করা আমার তিন মাস হল তিন মাসত আমি প্রত্যেকজন ব্যবসায়ী বন্ধুক আমি রিকুয়েস্ট করেছি যে আপনাদের নিজের ব্যবসায়ট মুভিং কার্ডত করব যখন কার্ড আপনাদের চলাই লৈ যাব পাৰিব কিবা অসুবিধা হলে পথচারীর যদি কিবা অসুবিধা হয় আপনাদের সেইখন সাইড করে দিব পাৰিব পথচারীর অসুবিধা নোহাকে আপনাদের ব্যবসায় করব স্ট্রিট ভেন্ডিং করব কিন্তু ফুটপাথ ভেন্ডিং নকৰিব ফুটপাথ ভেন্ডিংটো আমি বন্ধ করেছো এই স্ট্রিক্টলি বন্ধ করেছো আমি উপায়ুক্ত মহোদয় আমাক বারে বারে কৈছে আপনাদের ফুটপাথবিলাক সাফা করব আর চহৰখন সাফা করব আমি চহৰখন চাফা কৰা চহৰখনৰ প্ৰত্যেকটো গলি উপগলি যিমান আছে গোটেইবিলাক চাফা কৰাত আমি বহুত গুৰুত্ব দিছোঁ
আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে মন্ত্ৰীব আপোনালোকে স্পষ্টকৈ খুলিবলৈ পাইছে গতিকে এবাৰ একচন মোডত পৌৰসভা ৰাজপথত এই অভিযান চলাইছে অবৈধভাৱে যিসকলে দোকান দিছে যিসকল ব্যৱসায়ীয়ে দোকান দিছে সেই দোকানসমূহ আঁতৰোৱাৰ নিৰ্দেশ দিছে আৰু ৰাজপথত এনেদৰে ঘূৰি ফুৰিছে অৰ্থাৎ অভিযান চলাইছে এই দোকানীসমূহক আঁতৰাইছে দোকান বন্ধ কৰাৰ নিৰ্দেশ দিছে আৰু বৰ্তমান সময়ত এই একচন মোডত গতিকে অবৈধভাৱে যিসকল ব্যৱসায়ীয়ে ফুটপাথত দোকান দিছে এবাৰ সাৱধান হ'ব লাগিব।